ছত্রধারী পবন সুমরধারী বরুণ ছত্রধারী পবন সুমরধারী রামদেবে ধারী দিয়ে যে অপরূপ অতি বিরূপম মথুরাতে তোমার নিত্য ইতর আয়োজন সঁচাই প্ৰশংসনীয়। এই মহাৰাজৰ অনুগ্ৰহৰ এই মন্দিৰ সৌভাগ্য মাত্ৰ। কালকেতু মহাৰাজ, শুনিছো ইন্দ্ৰৰ ৰাজসভালৈ ইয়াতকেও সুন্দৰ। মই হয় বিশ্বাস নকৰো কালকেতু। মিছা মহাৰাজ, ইন্দ্ৰৰ ৰাজসভা ইয়াতকৈ কেতিয়াও সুন্দৰ হ'ব নোৱাৰে। কালকেতু মহাৰাজ, নিতে নতুন ৰসৰ স্বাদ ল'ব লাগে। আজিৰ পৰা অন্য ব্যৱস্থা কৰিবা। ভাল মহাৰাজ। কি হ'ল কালকেতু? ভৱিষ্যত নিমাত হৈ ৰলা। মই কৈছা মোৰ ওপৰত বল আছে। প্ৰজাপতিয়ে কয়, এই কয় প্ৰজাপতি। প্ৰজাপতিয়ে কয় কোনোবা হেনো ঈশ্বৰ। ভগৱান মই কাৰোকে নামানো কালকেতু। সেইবাবে মোৰ ৰাজ্যত থকা নাৰায়ণৰ মন্দিৰবোৰ ভাঙি মই ঈশ্বৰক ৰজাই যি কাৰ্য কৰে সি কেতিয়াও ভুল হ'ব নোৱাৰে কালকেতু। ঠাকুৰ বকাসুৰ হেৰুকাসুৰ তোমালোকে কালকেতুৰ কাৰ্যত সহায় কৰিব পাৰিবা? মোৰ বিশ্বাস তোমালোকে পাৰিবা। যিয়ে তোমালোকৰ বিৰুদ্ধে এষাৰ মাত মাতে, যিয়ে ৰজাৰ বিৰুদ্ধাচৰণ কৰে, তাক তুৰন্তে ধৰি লৈ তপত দেহত পেলাই নিঃসংকোচে হত্যা কৰিব পাৰিবা? মোৰ বিশ্বাস তোমালোকে পাৰিবা। এতিয়া যোৱা। কালকেতু মহাৰাজ, যোৱা। মই খন্তেক নীৰৱে বিশ্ৰাম কৰোঁ। ভাল মহাৰাজ। পৰীক্ষা কৰিব তহঁতৰ প্ৰকৃতি কিমান, পৰাক্ৰম কিমান। Stop last to be said of anyone. Huh? Sorry to remember, sorry. Start there, PIC. কালকেতু সংবাদ কি? সিংহদৰত মহন্ত বসুদেৱ। সিংহদুৱাৰত মহন্ত বসুদেৱ? হয় মহাৰাজ। যোৱা। বসুদেৱক সসন্মানে লৈ আনাগৈ ৰাজসভালৈ।
লোৱা লোৱা মহাৰাজ বসুদেৱে সত্য ৰক্ষা কৰি আনি দিছো দৈৱকীৰ গৰ্ভজাত দৈৱকীৰ গৰ্ভজাত প্ৰথম সন্তান দৈৱকীৰ গৰ্ভজাত প্ৰথম সন্তান দিয়া বসুদেৱ তোমাৰ প্ৰথম সন্তানক মোৰ হাতত দিয়া বেশ সুন্দর কালকেতু মহাৰাজ বেশ সুন্দর শিশু হয় মহাৰাজ কালকেতু মহাৰাজ দৈবমণিয়ে কৈ গ'ল দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান হে মোৰ প্ৰাণবলী হয় মহাৰাজ এই সন্তানৰ ওপৰত নাই মোৰ অলপ আক্ষেপ হয় মহাৰাজ বসুদেৱ তোমাৰ প্ৰতিজ্ঞা পালনত এই মথুৰাৰ কংস অতিশয় আনন্দিত লোৱা মিত্ৰ তোমাৰ প্ৰথম সন্তানক মই ঘূৰাই দিছো ভাল মহাৰাজ আমি এতিয়া বিদায়হে মাৰিলো অষ্টম সন্তান ভূমিষ্ঠ হোৱাৰ ঠিক লগে লগে কংসৰ হাতত অৰ্পণ কৰিবা অন্যথা ঘোৰ সম্পদ ঘটিব ভাল মহাৰাজ তালকেতু মহাৰাজ বসুদেৱক কিছু দূৰ আগুৱাই দিয়া ভাল মহাৰাজ বসুদেৱ সঁচাই মহন্ত বসুদেৱ সঁচাই মহন্ত যোৱা মিত্ৰ তোমাৰ এই প্ৰীতি চন্দ্ৰ দিবাকৰ থাকে নহয় জগতত জিলি থাকিব যোৱা যোৱা মিত্ৰ নারায়ণ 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 দেৱৰ সিনামত আহক আহক দেৱ এই যাত্ৰাতে বিৰাজমান হওক নিশ্চয় নিশ্চয় দেৱঋষি নাৰদৰ আগমনে প্ৰকৃত কৰিলে মোৰ মথুৰা ৰাজকাৰে বাৰু দেৱ জানিব পাৰোনে অকস্মাতে আপোনাৰ আগমনৰ কাৰণ নিশ্চয় নিশ্চয় এইমাত্ৰ সংবাদ পালো মহাৰাজে বোলে দৈৱকী গৰ্ভজাত প্ৰথম সন্তানক মুক্তি দিলে হয় হয় দেৱঋষি কাৰণ দৈৱকীৰ গৰ্ভজাত প্ৰথম সন্তানটো মোৰ প্ৰাণবলী নহয় নারায়ণ নারায়ণ মহাৰাজে দেখিছো
একেবাৰে উদা ভাবিছিলো বিজ্ঞ তুমি ৰাজনীতি কূটনীতি সুপণ্ডিত বুলি মই এতিয়া আজি বুজিলো মহাৰাজৰ ৰাজনীতি বুজিব পৰা কূটনীতি বুজিব পৰা শক্তি একেবাৰেই খুৰা দেৱতাৰ চক্ৰান্ত বুজা বৰ টান তোমাৰ আৰু মোৰ কাৰণে যিটো অসাধ্য দেৱতাৰ কাৰণে ঠিক একেবাৰে অসাধ্য খুৰা তোমাৰ কাণৰ বলি দৈৱকীৰ গৰ্ভজাত সকলো সন্তানক যদি আমি প্ৰথমৰ পৰা গণনা কৰো অষ্টমেই অষ্টম হয় কিন্তু অষ্টমত যদি আমি প্ৰথম কৰি গণনা কৰো তেন্তে তুমি এই মাত্ৰ বুঢ়াই পঠোৱা সন্তানটো জানো প্ৰথম হ'ব নোৱাৰা এই যে অষ্টমৰ প্ৰথমলৈ লক্ষ্য কৰা ভালদৰে তুমি চোৱা এয়া প্ৰথম এয়া দ্বিতীয় এয়া তৃতীয় এয়া চতুৰ্থ এয়া পঞ্চম এয়া ষষ্ঠ এয়া সপ্তম আৰু এয়া অষ্টম কিন্তু মহাৰাজ যদি আমি অষ্টমত প্ৰথম কৰি গণনা কৰো এয়া অষ্টম এয়া সপ্তম এয়া ষষ্ঠ এয়া পঞ্চম এয়া চতুৰ্থ এয়া তৃতীয় এয়া দ্বিতীয় আৰু এয়া প্ৰথম মহাৰাজ এয়া আপোনাৰ কাৰণে অসম্ভৱ হ'ব পাৰে কিন্তু দৈৱকীৰ প্ৰতিটো সন্তানকেই যদি আপুনি প্ৰাণৰ দৌৰি বুলি প্ৰথমৰ পৰা অষ্টমলৈকে হত্যা নকৰে তেন্তে আপোনাৰ জীৱনৰ কেতিয়াও নহ'ব নিচিনা অসম্ভৱ দেৱৰ্ষি একেবাৰে অসম্ভৱ পিছে দেৱৰথী মই এতিয়া বিদায়হে মাতিম ফুলৰে ফুলৰে
নখছে ভয়কে তুলি জীৱাজন সঞ্চাৰক নামানি কোমলি সিজনেও নভয়ে ভয়কে জীৱাজন মহামূৰ্খ দুখ গুণ একোতে নুঠে তেওঁ জানা দুখকে নকৰে সুগতি সিজনৰ মুক্তিলা নহয় কদাপি আৰু শুনা সকলোৱে শুনা যিটোজনে স্বৰ্গসুখ নকৰে কামনা মুক্তিটো নহয় সত্য কেৱল জীৱৰ কল্যাণ সাধি কৰে মুখ কাম দুখ আদি মহাব্যাধিও নোৱাৰে এৰিব সিজনক কেৱল জীৱৰ কল্যাণ সাধি কৰে কৰ্তব্য পালন আৰু আমাৰ পৰিস্থিতি জীৱনে কৰে মাত্ৰ গতি সিজনে আমাৰ অতিকে আচৰিত মৰণান্তত পাইস্থান বৈকুণ্ঠ ধামত বাৰিষত কৰি ৰয় চিৰকাললৈ নাই আমি এই চাৰিবিধৰ মাজে সকল ৰজত তমক লাগি থাকে আমি সপ্তাহে সপ্ৰেম ভক্তি কৰিলা আমাৰ বন্দী হলো তোমালোকৰ একান্ত আজি প্ৰত্যেক বিনাশ আমি পৰিবেশৰত আহা হেৰা সকল মন প্ৰাণ বিয়াও তলাই লীন হওক কৃষ্ণ ভক্তি এই কৃষ্ণৰ লগত থাকি যাওক নিত্য গীতৰ মধুৰ সৌৰভত স্থান হওক বৈকুণ্ঠপুৰী প্ৰকৃতিৰ ৰক্ষকানত এই নিৰাবলত থাকি যাওক জীৱাত্মা পৰমাত্মা মিলনৰ পতন্ত চিৰদিনলৈ